welcome back to my channel. মই কিতাশ্ৰী আপোনালোকৰ মাজত পুনৰ উপস্থিত হৈছো মোৰ অন্য এটা ভিডিঅ লৈ আৰু আজিৰ যেটো ভিডিঅ হয় হেতু হৈছে স্টেপ বাই স্টেপ আপোনালোকে আই মেকআপ কেনেকৈ কৰিব পাৰিব হেতুৰ বিষয়ে আজি বহুত ভালকৈ আপোনালোকক বুজাবলৈ ওলাইছো যদি আপোনালোকে আজি ভিডিঅ চাই ভাল পায় তেতিয়াহলে মোক কমেন্ট সেকশনত কবলৈ নাপাহৰিব আৰু লগতে মোৰ ভিডিঅটোত লাইক কৰিবলৈ নাপাহৰিব প্ৰথমে মই প্ৰাইমাৰটো ইউজ কৰিছো যদি মোৰ মুখত কোনোবা ওপেন পোৰ্স আছে হেবিলাক মিনিমাইজ হ'বলে আৰু মোৰ মেকআপটো লং লাস্টিং হ'বলে আৰু ইয়াৰ পাছতে মই ফাউন্ডেশন ইউজ কৰিছো ফাউন্ডেশনৰ কাৰণে মই মেবিলিনৰ ফাউন্ডেশনটো ইউজ কৰিছো যেটো ম্যাট পোৰলেছ হয় মোৰ শেডটো হৈছে 115 আৰু ফাউন্ডেশনটো লগোৱাৰ পাছত বিউটি ব্লেন্ডাৰৰ সহায়তে আমি লাহে লাহে ড্যাব ড্যাব কৰি পিনে ফাউন্ডেশন খিনি ব্লেন্ড কৰি লম আৰু যেতিয়া আপুনি ফাউন্ডেশন লগায় তেতিয়া এটা কথা পাহৰি নাযাব যে আপুনি মুখত যেতিয়া ফাউন্ডেশন লগায় তাৰ লগতে কাণত আৰু ডিঙি লৈকে গুটেখিনি আপুনি যিখিনি এক্সপোজল এৰিয়া হয় সেইখিনি সকলোতে আপুনি লগাবলে নহলে মুখৰ ৰংটো বেলেগ আৰু ডিঙি আৰু কাণৰ ৰংটো বেলেগ হ'ব আৰু দেখিবলৈ বহুত বেছি বেয়া লাগিব মোৰ হাই পয়েন্টস বিলাক হাইলাইট কৰিবলৈ আৰু লগতে মোৰ মুখত যিবিলাক জায়গাত পিগমেন্টেশন ডাৰ্ক সাৰ্কেল আছে সেইবিলাকক হাইড কৰিবৰ কাৰণে মই এতিয়া ইয়াত কনসিলাৰ ইউজ কৰিছো আৰু লগে লগে আমি ব্লেন্ড কৰিও যাম ইয়াৰ পাছত কম্পেক্টৰ কাৰণে মই লেকমিৰ পাৰফেক্ট ৰেডিয়েন্স এই কম্পেক্টটো ইউজ কৰিছো যেহেতু মোৰ মুখখন অলপ হকট হয় সেয়ে মোৰ মুখখন অলপ শেপত আনিবৰ কাৰণে মই ইয়াত কন্টুৰ ষ্টিক ইউজ কৰিছো আপোনালোকে ইয়াৰ জেগাত কন্টুৰ পাউডাৰ ইউজ কৰিব পাৰে ইয়াৰ পাছত আমি এই সকলোখিনি ভালধৰণে বিউটি ব্লেন্ডাৰৰ দ্বাৰাই ব্লেন্ড কৰি লম তাৰ পাছত মই আই মেকআপৰ কাৰণে মেকআপ ৰিভলিউশনৰ এই ফ্ললেছ ফৰ আইশ্যাডো প্যালেটখন ইউজ কৰিছো তাৰ পাছত এই কালাৰটো মই প্ৰথম ট্ৰানজিশন কালাৰ হিচাপে ইউজ কৰিছো ইয়াৰ পাছত নেক্সট মই 8 সেকেন্ড কালাৰটো ইউজ কৰিছো আৰু ভালধৰণে মই ব্লেন্ড কৰি যাম আৰু আপোনালোকে চাই যাব ঠিক এনেদৰে আপোনালোকে ট্ৰাই কৰিব সহজ হয় আৰু যেনেকৈ মই ট্ৰাই কৰিছো ঠিক তেনেদৰে আপোনালোকে ট্ৰাই কৰিব আৰু ইয়াৰ পাছতে মই ষ্টে কৰকি এটো যেটো গ্লিটাৰ আইশ্যাডো হয় এটো মানে আইলাইনাৰ হিচাপে ইউজ কৰিব পাৰে আপোনালোকে কিন্তু মই ইয়াত গ্লিটাৰ আইশ্যাডো হিচাপে ইউজ কৰিছো ঠিক এনেদৰে আপোনালোকে এটা কাট ক্ৰিজ বনাব আৰু খুব বহুত বেছি সুন্দৰকৈ এটো মানে আই মেকআপটো ওলাই আহে আৰু ইয়াৰ পৰা মই এটো কালাৰ পিক কৰি মোৰ আউটাৰ কৰ্নাৰ আৰু লগতে মোৰ যেটো গ্লিটাৰ আইশ্যাডো তাৰ লগত স্মাচ কৰি দিছো যাতে আৰু আই মেকআপটো ধুনীয়াকৈ ওলাই আহে হে একেটো কালাৰ লৈ মই মোৰ ৱাটাৰ লাইনত মই অলপ স্মাচ কৰি দিছো আৰু লগতে মোৰ ব্ৰা বনত আৰু লগতে ইনাৰ কৰ্নাৰত মই হোৱাইট শিমাৰটো ইউজ কৰিছো হাইলাইট কৰিবৰ কাৰণে এই আই মেকআপটো আপোনালোকে ব্ৰাইডেলৰ ওপৰতো ট্ৰাই কৰিব পাৰে আৰু লগতে আপুনি যিকোনো পাৰ্টি বা যিকোনো বিয়ালে আপুনি এই আই মেকআপটো ক্যাৰি কৰিব পাৰে ইয়াৰ পাছত মই আইব্ৰ কাৰণে ব্ৰাউন কালাৰৰ আইব্ৰ পাউডাৰ এটা ইউজ কৰিছো ইয়াৰ পাছত মই ব্লাশ ইউজ কৰিছো যাতে মোৰ মুখখন দেখিবলৈ গুলাপী গুলাপী লাগে ইয়াৰ পাছতে মই ইউজ কৰিছো হাইলাইটাৰ যেটো লগোৱাৰ পাছত আপোনাৰ মুখখন একদম গ্লো কৰিবলৈ ধৰে জিলিকিবলৈ ধৰে একদম হাইলাইট কৰিবলৈ ধৰে যে এয়াই হৈছে জাদু মানে মেকআপৰ মেইন জাদু ইয়াৰ পাছতে আইলাইনাৰ আৰু মাস্কাৰা লগাই আই মেকআপ একদম কমপ্লিট হৈ যাব আৰু একেবাৰে হেখত লিপষ্টিক ইউজ কৰিছো আৰু লিপষ্টিকৰ পাছত মেকআপ কমপ্লিট
এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আৰু লগতে মানে আই মেকআপ ষ্টেপ বাই ষ্টেপ আপোনালোকক শিকাবৰ কাৰণে চেষ্টা কৰিলোঁ যদি আপোনালোকৰ এই আই লুকটো মানে আই মেকআপ লুকটো ভাল লাগিছে তেতিয়াহ'লে মোক কমেণ্ট বক্সত ক'বলৈ নাপাহৰিব আৰু এনেকুৱা যদি আৰু মেকআপৰ ওপৰত ভিডিঅ' লাগে তেতিয়াহ'লে মোক কমেণ্ট বক্সত কৈ দিব যে মই আপোনালোকৰ কাৰণে মই এনেকুৱা ভিডিঅ' লৈ আহিম ঠিক আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে আজি ভিডিঅ'টো ইমানতে সমাপ্তি ঘটাইছোঁ লগতে ভাল লাগিলে যদি ভিডিঅ'টো তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা যদি এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব